মোৰ চেনেল ফাদাৰ এণ্ড চন ব্লগত আপোনালোকক সকলোকে পোনপ্ৰথমভাৱে স্বাগতম জনাইছোঁ। মই আজি হঠাতে নীল আকাশ দাক লগ পালোঁ, তো তেখেতৰ লগতে ভিডিঅ' এটা ক্লিক কৰিলোঁ। মোৰ চেনেলটো অলপ ছাবস্ক্ৰাইব কৰি বুলি ক'ব লাগিব, ফাদাৰ এণ্ড চন ব্লগ। নমস্কাৰ সকলোকে, আগন্তুক ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ। আপোনালোকে ইতিমধ্যে গম পাইছে ফাদাৰ এণ্ড চন ব্লগৰ এজন স্বত্বাধিকাৰী আজি আহি হঠাতে আমাৰ ডিপাৰ্টমেণ্ট ওলালেহি। আমি একেখন একেটা কোম্পানীৰ আণ্ডাৰত কাম কৰোঁ, তেওঁ ডিপাৰ্টমেণ্ট বেলেগ আৰু খুব মোৰ মৰম লগা এজন ককাইদেউ। আচলতে আমি বিভিন্ন ক্ষেত্ৰত বিভিন্ন সময়ত লগ পাই থাকোঁ আৰু তেওঁ বহু ক্ষেত্ৰত সমাজৰ কাৰণে বিভিন্ন কাম কৰি আহিছে। গতিকে আজি এটা দুখৰ কথা গম পালোঁ, তেওঁ মৰাণৰ পৰা যাবগৈ, সেইবোৰৰ কাৰণে আমাক দেখা কৰি যাবৰ কাৰণে আহিলে। আৰু এই ভিডিঅ'টো চাই থকা সকলোকে শুভেচ্ছা জনাইছোঁ, আপোনালোকক অনুৰোধ জনাম, আপোনালোকে যদি ভিডিঅ'টো চাই আছে ফাদাৰ এণ্ড চন ব্লগৰ যিটো ইউটিউব চেনেল, এইটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব। পৰৱৰ্তী সময়ত তেওঁ যিবিলাক ভিডিঅ' আপোনালোকৰ কাৰণে দিব সেইবিলাক তেতিয়া আপোনালোকে সুন্দৰকৈ উপভোগ কৰাৰ এটা সুবিধা হ'ব। সকলোকে অনুৰোধ জনাইছোঁ, আপোনালোকে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ নীলদা, আপোনাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। থেংক ইউ।